নমস্কাৰ মই মৃন্ময় আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মৃন্ময় ডেকা এক্টিং বৰ্তমান তো টাইটেল আৰু থাম্বনেইল দেখি আপোনালোকে হয়তো গমে পাইছে আমি ক'ত গৈছিলোঁ গোটেইকেইটাই তো তেতিয়াহ'লে বলক আমি ভিডিঅ'টো বেছি পলম নকৰি আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ গাইছ চিনেমা চাব আহিছিলোঁ অৱস্থা এয়া ভাল আছিল ইয়াৰ কাৰণে হ'ল চব যিমানখিনি হৈছে প্ৰাঞ্জিতৰ কাৰণে হৈছে আৰু এইফালে সকলোবিলাক আছে এইফালে ট্ৰেইন অহা লৈ আমি বাট চাই আছো চিনেমা চোৱা অলৰেডি মানে কেইটাত আছিল আমাৰ চ' পাঁচটা পোন্ধৰত আছিল এতিয়াতো 5:30 বাজি গ'ল এতিয়ালৈকে আৰম্ভ হোৱাই নাই অ'কে যিমানলৈ দিয় সিমানে আমাৰ ভাল থেংক ইউ তো ফাইনেলি আহি আমি চিনেমা হল পালোহি এয়া এতিয়া বাইক চাইকখিনি থৈ লওঁ ইয়াতে আৰু থৈ লৈ আমি ভিতৰত সোমাই যাওঁ এফালে অতিষ্ঠ হৈ আছে কেমেৰামেন মই ৰূপিতৰাবি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহ এয়া আমাৰ মৃন্ময় ডেকা এক্টিং আহিব চলো আগত কেনে এ চশমা কেনে চশমা উঠৰ ওপৰত ই চিৰিজ মানক লাগি আছে টিকটত বহি চাওঁতো চশমা চাই মজা ৰাজ এতিয়ালৈকে চালিয়া এইফালে দৰ্শক চাওক একদম আগত বহি লৈছো আৰু উপভোগ কৰি আছো এটা বহুত ডাঙৰ কি কৰিলো অভিজ্ঞতা এটা বুটলিলো এয়া চাওক স্ক্ৰীণ সংকট আছে একদম একদম ফ্ৰণ্টতে আছো স্ক্ৰীণৰ ফ্ৰণ্টতে আছো আমি খুব সুন্দৰ এখন ফিল্ম বাৰু বাই দি ৱে আমি পিছত ৰিভিউ দি আছো চাৰি কিন্তু তাৰ পাছত জন্ম হ'ল হাজাৰ হাজাৰ ৰাৱণৰ তো ফাইনেলি চিনেমা শেষ হ'ল আৰু এতিয়া আমি ডাইৰেক্ট বাহিৰত ওলাই আহিলোঁ আৰু আপোনালোকে মানুহ দেখিছে কিমান বেছি মানুহ চাৰিওফালে মানুহ আৰু মানুহ আৰু আমি আহিছিলোঁ ৰঙীয়া ডিলাইট চিনেমা হলত আচলতে কেনে লাগিল চিনেমা চোৱা টোটেলি কোৱা কেনে লাগিল বঢ়িয়া কেনে লাগিল কেনে লাগিল ফালি দিছে ৰঘুপতী ৰবি বাকী ফোন চোন কি আমাৰ এখেতে চাহ তাহ খোৱা নাই অ আৰ এছ খাই আছে অ আৰ এছ মানে চিনেমাখনৰ কথা এতিয়ালৈকে কোৱাই নাই আপোনালোকক কেনেকুৱা কি হৈছে ৰাঘুপতি চৰি শ্ৰী ৰঘুপতি চাহ পানী খোৱা হৈ গ'ল এতিয়া আমি গৈ আছোঁ ডাইৰেক্ট ঘৰত আৰু এইফালে ইহঁত আছে আমি শ্ৰী ৰঘুপতি চাই ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিছোঁ মানে যাওঁ ঘৰত এয়া পৰিৱেশ চাওক ৰঙীয়াৰ পৰিৱেশ আমি যিহেতু বাইটা চাৰিআলিত আমাৰ নাই চিনেমা হল তো ৰঙীয়াত আহিব লগা হৈছে তো যিয়ে নহওক খুব সুন্দৰ এখন চিনেমা আমাৰ এণ্টায়াৰ ৰঘুপতি শ্ৰী ৰঘুপতিয়ে দিলে আমাৰ অসমবাসীক উপহাৰ দিলে তো তাৰ কাৰণে থেংক ইউ শ্ৰী ৰঘুপতি টিমক স্পেচিয়েলি ৰবি শৰ্মা দাদাক সেইটোৱে সেইটোৱে অসমীয়া চিনেমাৰ ভাল দিন ঘূৰি আহিছে নৰাজ কি কয়
ফাদার ব্যস্ত অসমীয়া সিনেমার ভাল দিন ঘুরি আছি ফাদার ব্যস্ত এনেকুৱা মুহূর্ত তো বাইদেউ যে নক খুব ভাল লাগিল বহুত গরম তথাপিতো গরমক নেওচি অসমীয়া সিনেমার কারণে এটু আবেগত নয় একচুয়ালি এটু আমি বিবেকত আছো ভাল সিনেমা আমি চাব লাগিবই কথাটো হেতু ভাল সিনেমা আমি যেনেকে নক চাব লাগিব অসমীয়া সিনেমার ইন্ডাস্ট্রিটুক আগুয়াব লাগে এনেকৈ চাই সকলোৱে আহক দলে বলে আহক হয়নে শ্রী রঘুপতি চাওক সেইটো কামনা করছো এইফালে আমার দপক আর কি পারফেক্ট ইটস এন এভরি ওয়ান কোয়া প্রেম মরম ভালপাওয়া হাহি কান্দর সকলরে ভরপুর একশন মধ্যে এখন অসমীয়া বল ছবি শ্রী রঘুপতি আহক সিনেমা হলে পরিবার সকল সকলের বাবে উপভোগ্য এখন নামজার শ্রী রঘুপতি সেইটো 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 একদম পরিয়ালর সকলরে উপভোগ্য এখন ছবি মানে এনেকুয়া নহয় যে মানে এনেকুয়া নহয় যে মোর বাচ্চাটুক বা বাচ্চাজনীক লই গলো চাব নোৱাৰিম কিবা সিন থাকিব কিবা থাকিব তেনেকুয়া নহয় একদম খুব সুন্দর ইমান মার্জিত সিনেমা ইমান ফাস্ট সিনেমা তাতকে বেশি পাইছো সেইটো তো বহুত বেশি ভাল লাগিল অসমীয়া সিনেমার এই যে জয়যাত্রা অব্যাহত থাকুক সেইটো কামনা করছো আর শ্রী গোপতিয়ে এটা মাইলস্টোন হিসাবে কাম করক সেইটোই কামনা করছো অলরেডি সাকসেস অলরেডি সাকসেস তিনটা টাইম ন অসমীয়া সিনেমা চলি আছে বাপরে তিনটা টাইম তো তো প্রাউড ফিল করছো তো তেনেকুৱা এতিয়া ঘৰলৈ গৈ থাকো তো ধন্যবাদ ভিডিওটো চাই থকাৰ বাবে যদি পাৰো পৰিৱেশটো দেখাইছো একচুৱেলি এয়া ৰঙিয়াৰ পৰিৱেশ এইফালে ৰঙিয়াৰ পৰিৱেশ এয়া ৰঙিয়া টাউনৰ পৰিৱেশ খুব সুন্দৰ পৰিৱেশ আগতকৈ ৰঙিয়া টাউনখন এতিয়া অলপ বেলেগ হৈছে ব্যতিক্ৰম হৈছে ভাল লগা হৈছে তো চাই থাকক এইফালে ৰাজ যাব ওলাইছে এইফালে দপক তো এইফালে তো থেংক ইউ ৰুদনে ৰং ৰং হাতু ৰং হাতুৰি পাৰি হ'ব দে যে মন যাত্ৰা হেঁপাহিছিলা দেখা গৰ সমান যাত্ৰা অকল মাৰি